নিশ্চ কথাটো মোৰ সম্পূৰ্ণ দলীয় কথা মই দলৰ আমাৰ এটা গ্ৰুপৰ প'ষ্টত মই দিছোঁ আৰু সেই কথাখিনি মই তাই স্পষ্টভাৱে কৈছোঁ আজি এই বিষয়টো মই ৰাজহুৱাকে কমেণ্ট কৰা মন কাৰণ মই দলৰ এজন মই লিখিছোঁ মই সৈনিক হয় মই দলৰ এজন সৈনিক হয় দলক স্বাৰ্থত দল বচোৱা ৰখাৰ স্বাৰ্থত মই কাম কৰিছোঁ আমাৰ এই বহি থাকসকলে কাম কৰিছে দলক বচাব লাগিব কাৰণ অহা পঁচিছত আকৌ ৰাজ্যসভা ইলেকশ্যন আছে কথাটো বুজিছেনে আপোনালোকে যদি এতিয়াৰ পৰা যদি মই আমি যদি সজাগ নহওঁ তেতিয়াহ'লে ছাব্বিছত এচেম্বলি ইলেকশ্যন আছে গতিকে আমি যদি এই ক্ষেত্ৰত যদি কিছু আমি সজাগ নহওঁ তেতিয়াহ'লে আমাৰ ভৱিষ্যত আমাৰ অন্ধকাৰক মানে বেয়া বেয়া দিনত যাব সেইকাৰণে যি কথা ক'ব লাগে যি কথা ক'বলৈ আছে মই আমাৰ দলীয় মঞ্চত ক'ম তাত লাগিলে সৰুকৈ নকওঁ চিঞৰি চিঞৰি ক'ম আপোনালোকক শুনিব কিন্তু মই কোনো ক্ষেত্ৰত এই কথাক লৈ কোনো মন্তব্য কৰিব নোখোজোঁ ৰাজহুৱা মন্তব্য কৰিব নোখোজোঁ কাৰণ মই এজন দলৰ সৈনিক হয় দলৰ দলৰ কেডাৰ হয় গতিকে আমি সেই কথাবিলাক দলৰ মজিয়াত আলোচনা কৰিছোঁ